নমস্কাৰ আজি 4 জানুৱাৰী অসমৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহি পৰিছে কেইবাটাও বিগ ব্ৰেকিং নিউজ দৰ্শকসকলে এই মুহূৰ্তত জানাবলৈ বিচাৰে ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ জুবিন গাৰ্গৰ মৃত্যুৰ ঘটনাৰ মূল অভিযুক্ত শ্যাম কানু সিদ্ধাৰ্থ আৰু শেখৰে পাব আইনী সহায় লগতে 3 অভিযুক্তই পালে অধিবক্তা জুবিন গাৰ্গৰ ৰহস্যজনক মৃত্যুকাণ্ডক লৈ ৰাজ্য তথা দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতে এই ঘটনাৰ মূল অভিযুক্ত শ্যাম কানু শেখৰ আৰু সিদ্ধাৰ্থে আইনী যুঁজৰ বাবে লাভ কৰিছে অধিবক্তা এই 3গৰাকী অভিযুক্তৰ অধিবক্তাই ইতিমধ্যে আদালতত আবেদন দাখিল কৰিছে জুবিন গাৰ্গৰ মেনেজাৰ সিদ্ধাৰ্থ শৰ্মাক আইনী যুঁজত সহায় কৰিব উচ্চতম ন্যায়ালয়ৰ অধিবক্তা অনিল মিশ্ৰই শ্যাম কানু মহন্তৰ হৈ যুঁজ দিব কলকাতাৰ অধিবক্তা ৰাজদীপ বেনাৰ্জীয়ে আনফালে শেখৰৰ হৈ ওকালতি কৰিব অধিবক্তা এছ কলিতাই উল্লেখ কৰা প্ৰয়োজন যে 3 জানুৱাৰী 2025ত জুবিন গাৰ্গৰ মৃত্যু ঘটনাৰ দ্বিতীয়টো শুনানি প্ৰক্ৰিয়া সম্পন্ন হোৱাৰ পাছত অহা 17 জানুৱাৰীত ধাৰ্য কৰা হৈছে পৰৱৰ্তী শুনানিৰ দিন এই দিনটোত শেখৰ সিদ্ধাৰ্থ আৰু শ্যাম কানুৰ জামিনৰ বাবে আদালতত আবেদন কৰিব তেওঁলোকৰ অধিবক্তাই আনফালে দায়িত্ব লৈ শ্যাম কানুৰ অধিবক্তাই আৰম্ভ কৰিছে নিজৰ কাম 3 জানুৱাৰীত আদালতত এক বিশেষ আবেদন দাখিল কৰিছে অধিবক্তাগৰাকীয়ে এই আবেদনত শ্যাম কানুৰ জব্দকৃত একাউণ্টৰ ধন মোকলাই দিবলৈ আহ্বান জনোৱা হৈছে ইফালে 3 জানুৱাৰী 2025ত অমিত প্ৰভা মহন্তৰ হৈ যোৱাকালি জামিন আবেদন দাখিল কৰিছিল অভিযুক্তগৰাকীৰ অধিবক্তা আনন্দ কুমাৰ ভূঞাই অৱশ্যে আদালতে নাকচ কৰে অমিত প্ৰভাৰ জামিন আবেদন লগতে অমিত প্ৰভা মহন্তৰ যোৱাকালি চাৰ্জ ফ্ৰেম শুনানিও সম্পন্ন হয় এতিয়া আগবঢ়োৱা পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ দৰ্শকসকলে এই মুহূৰ্তত পুনৰবাৰ জুবিন গাৰ্গৰ মৃত্যুৰ সন্দৰ্ভত আহি পৰিছে এটা ডাঙৰ খবৰ অসুৰকেইটাই গুৰুতৰ শাস্তি পাব লাগিব পুনৰ জুবিনৰ ন্যায় বিচাৰিলে পত্নী গৰিমা গাৰ্গে 3 জানুৱাৰী অৰ্থাৎ যোৱাকালি সম্পন্ন হয় জুবিন গাৰ্গৰ মৃত্যুৰ তদন্তৰ শুনানি প্ৰক্ৰিয়া শুনানিৰ সময়ত আদালতত উপস্থিত থাকে জুবিনৰ পত্নী গৰিমা গাৰ্গ 17 জানুৱাৰীত জুবিন গাৰ্গৰ হত্যাৰ গোচৰৰ পৰৱৰ্তী শুনানিৰ দিন ধাৰ্য কৰে আদালতে জুবিন হত্যাৰ অভিযুক্ত অমিত প্ৰভা মহন্তই জামিন আবেদন দাখিল কৰে অভিযুক্ত সিদ্ধাৰ্থ শৰ্মা শ্যাম কানু মহন্তৰ হৈ আদালতত যুক্তি দিয়ে অধিবক্তাই শেখৰজ্যোতি গোস্বামী সন্দীপন গাৰ্গ নন্দেশ্বৰ বৰা আৰু পৰেশ বৈশ্যকে ধৰি অন্যান্য অভিযুক্তৰ হৈ অধিবক্তা হাজিৰ হৈছিল আদালতত শুনানিৰ অন্তত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায় গৰিমা গাৰ্গে গৰিমাই কয় অভিযুক্তসকলৰ ওপৰত চাৰ্জ ফ্ৰেম হ'ব বুলি ভাবিছিলোঁ সেয়া হোৱা নাই যোৱাকালি অধিবক্তা আনন্দ ভূঞাদেৱে অমিত প্ৰভাৰ কাৰণে বেল পিটিশ্যন দিছে লগতে গম পাইছোঁ সিদ্ধাৰ্থ শৰ্মাই অধিবক্তা নিয়োগ কৰিছে গৰিমাই লগতে কয় আমি চৰকাৰলৈ পুনৰবাৰ অনুৰোধ জনাইছোঁ আমাৰ আইনী যুঁজখন সবল হ'বলৈ শক্তিশালী টীম এটা আমাক লাগিব বাকী 7 অভিযুক্তৰ মুখত কোনো ধৰণৰ অনুশোচনা দেখা নাই গৰিমা গাৰ্গে লগতে কয় জুবিন গাৰ্গ আমাৰ সকলোৰে আৱেগ আছিল প্ৰাণৰ মানুহ আছিল জুবিন গাৰ্গ মোৰ স্বামীয়ে নহয় আপোনালোক সকলোৰে আছিল জুবিন গাৰ্গ নোহোৱা হৈ যোৱাটো সাধাৰণ ঘটনা নহয় অসুৰকেইটাই শাস্তি পাবই লাগিব অসুৰ বধ হ'বই লাগিব আৰু এনেধৰণে মন্তব্য কৰিছে সংবাদ মাধ্যমৰ আগত পত্নী গৰিমা গাৰ্গে এতিয়া আগবঢ়োৱা আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে ৰাজ্যৰ ৰাজনীতি প্ৰেক্ষাপটৰ পৰা এটা ডাঙৰ খবৰ এটা বিগ পলিটিকেল নিউজ কংগ্ৰেছৰ 100খন আসন গৌৰৱৰ সিদ্ধান্ত মানি লোৱা নাই অখিল গগৈ 2026ত 100খন আসনত বিধানসভা নিৰ্বাচন খেলিব কংগ্ৰেছ দলে গৌৰৱ গগৈয়ে ঘোষণা কৰা কংগ্ৰেছৰ এই সিদ্ধান্ত মানি লোৱা নাই অখিল গগৈ আৰু ৰাইজৰ দলে অখিল গগৈৰ শুকুৰবাৰে গুৱাহাটীত ঘোষণা কৰে যে যি মিত্ৰতা হৈ গৈছে সেয়া নিশ্চিত কংগ্ৰেছৰ লগত দলীয় পৰ্যায়ত দ্বিপাক্ষিক আলোচনা বিৰোধী দলবোৰৰ চলি আছে কিন্তু আসনৰ বিতৰণ বন্ধ ঘটাৰ ভিতৰতে হ'ব বুলি মন্তব্য কৰিছে অখিল গগৈৰ স্পষ্ট মন্তব্য আমি গৌৰৱ গগৈৰ বক্তব্য শুনিছোঁ কিন্তু মানি লোৱা নাই মিত্ৰতাৰ আসনৰ ভিতৰত নিশ্চিতভাৱে আমাৰ ভিতৰত হোৱা মিটিঙত সিদ্ধান্ত হ'ব কোনো টিভিৰ সন্মুখত আমি একো কোৱা নাই যে আমাক 26খন আসনৰেই নহ'ব আমাৰ মিত্ৰজোঁটৰ বৈঠকত আমি সেই কথা উত্থাপন কৰিম সেই বৈঠকত আমি পতিয়ন নিয়াবলৈ চেষ্টা কৰিম যে কোনে কেইখন আসনত খেলিলে আমি বিজেপিক হৰুৱাবলৈ সক্ষম হ'ম এতিয়া আগবঢ়োৱা আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ দৰ্শকসকলে এই মুহূৰ্তত পুনৰবাৰ জুবিন গাৰ্গৰ গোচৰৰ সন্দৰ্ভত আহি পৰিছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ জুবিন গোচৰত চৰকাৰী অধিবক্তাৰ অভাৱ অভিযুক্ত দোষমুক্ত হোৱাৰ সম্ভাৱনা এই মুহূৰ্তত সবাতোতকৈ ডাঙৰ খবৰ জুবিন গোচৰত চৰকাৰী অধিবক্তাৰ অভাৱ জুবিন গোচৰত এতিয়া চৰকাৰী অধিবক্তাৰ অভাৱ 7 অভিযুক্ত দোষমুক্ত হোৱাৰ সম্ভাৱনা প্ৰকট
এগৰাকী চৰকাৰী অধিবক্তা হোৱাৰ বাবে অসুবিধা ন্যায় প্ৰক্ৰিয়াত। এটা ডাঙৰ খবৰ এই মুহূৰ্তত জুবিন গাৰ্গৰ ন্যায় প্ৰক্ৰিয়াত। বৃহৎ চাৰ্জশ্বিটৰ শুনানিৰ ক্ষেত্ৰত বিমূৰত পৰিছে আদালত। চৰকাৰী পক্ষৰ হৈ এজন অধিবক্তা নিয়োজিত কৰিছে চৰকাৰে। ফাষ্ট ট্ৰেক আদালতত প্ৰক্ৰিয়া নোহোৱাৰ বাবে অনিশ্চয়তাত জুবিনৰ গোচৰ। লেহেমীয়া গতি হোৱাৰ বাবে শুনানিত ব্যাঘাত ন্যায়াধীশৰ। সমগ্ৰ প্ৰক্ৰিয়াক লৈ চৰকাৰক হেঁচা অধিবক্তা সমাজৰ। এজন চৰকাৰী অধিবক্তাৰ জৰিয়তে বিচাৰ প্ৰক্ৰিয়া অসম্ভৱ আখ্যা। চৰকাৰক আবেদন কৰাৰ পাছতো চৰকাৰে গুৰুত্ব নিদিয়াৰ অভিযোগ। আদালতত বিস্ফোৰণ ঘটালে অধিবক্তা সমাজে। এনেধৰণে এতিয়া আদালতত বিস্ফোৰণ ঘটালে অধিবক্তা সমাজে। জুবিন গোচৰত চৰকাৰী অধিবক্তাৰ অভাৱ। 7 অভিযুক্ত দুখমুক্ত হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। এই মুহূৰ্তত সবাতোতকৈ ডাঙৰ খবৰ, এগৰাকী চৰকাৰী অধিবক্তা হোৱাৰ বাবে অসুবিধা ন্যায় প্ৰক্ৰিয়াত। এতিয়া আগবঢ়োৱা আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ। দৰ্শকসকলে এই মুহূৰ্তত পুনৰবাৰ আহি পৰিছে এটা ডাঙৰ খবৰ, এটা ব্ৰেকিং নিউজ। জুবিন গাৰ্গৰ চাৰ্জশ্বিট ভাইৰেল কৰাসকল যাব লাগিব জেললৈ। যিসকলে জুবিন গাৰ্গৰ চাৰ্জশ্বিট ভাইৰেল কৰিছিল সেইসকলৰ বিপদ নিশ্চিত। জুবিন গাৰ্গৰ চাৰ্জশ্বিট ভাইৰেল কৰাসকল পৰিব এতিয়া বিপদত। সত্ৰ ন্যায়াধীশ আদালতত গোচৰ ৰুজু 01/2026। ন্যায়ালয়ৰ চাৰ্টিফাইড কপি নোলোৱাকৈ ভাইৰেল কৰিছিল একাংশই, আৰু এতিয়া সেইসকল পৰিব বিপদত। সামাজিক মাধ্যমত প্ৰচাৰ কৰিছিল চাৰ্জশ্বিট। শীঘ্ৰে দোষীক চিনাক্ত কৰি জাননী প্ৰেৰণ কৰিব আদালতে। জুবিন গাৰ্গৰ চাৰ্জশ্বিট ভাইৰেল কৰাসকলৰ বিপদ নিশ্চিত। সত্ৰ ন্যায়াধীশ আদালতত গোচৰ ৰুজু 01/2026। ন্যায়াধীশৰ চাৰ্টিফাইড কপি নোলোৱাকৈ ভাইৰেল কৰিছিল একাংশই, এতিয়া সেইসকল লোক যাব লাগিব জেললৈ। দৰ্শকসকলে এই মুহূৰ্তত ৰাজ্যৰ ৰাজনীতি প্ৰেক্ষাপটৰ পৰা আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ পলিটিকেল নিউজ। অসমত তৃতীয়বাৰলৈ NDA চৰকাৰ। আহি গ'ল প্ৰথমটো প্ৰাক নিৰ্বাচনী সমীক্ষা। কাক কিমান আসন এই সমীক্ষাত সবিস্তাৰে জনাই আছোঁ আপোনালোকক এই খবৰতে। অসমত একেৰাহে তৃতীয়বাৰলৈ হ'ব NDA চৰকাৰ। প্ৰাক নিৰ্বাচনী সমীক্ষাত এই কথা প্ৰকাশ পাইছে। আহি গ'ল 2026 নিৰ্বাচনক লৈ প্ৰথমটো প্ৰাক নিৰ্বাচনী সমীক্ষা, আৰু এই সমীক্ষাত পুনৰবাৰ বিজেপিয়ে চৰকাৰ গঠন কৰিব অসমত। বিধানসভা নিৰ্বাচনত অসমত NDA লাভ কৰিব 90খন আসন। 90খন আসন দিছে NDAক। বিজেপিয়ে অকলেই লাভ কৰিব 69ৰ পৰা 76খন আসন। ইয়াৰ বিপৰীতে 25ৰ পৰা 29খন আসনতে থমকি ৰ'ব কংগ্ৰেছ। অগপই 8ৰ পৰা 11, BPFে 8ৰ পৰা 10খন আসন লাভ কৰাৰ সম্ভাৱনা। পিপুলছ প্লাছৰ প্ৰাক নিৰ্বাচনী জৰীপত প্ৰকাশ পাইছে এই তথ্য। পিপুল প্লাছৰ প্ৰাক নিৰ্বাচনী সমীক্ষাত প্ৰকাশ পাইছে এই তথ্য। 15 নৱেম্বৰৰ পৰা 31 ডিচেম্বৰলৈ প্ৰতিষ্ঠানটোৱে চলাইছিল এই জৰীপ। জৰীপ অনুযায়ী AIDF দলে 2খন, ৰাইজৰ দলে 1ৰ পৰা 2খন, EPPLে 0ৰ পৰা 2খন আসন, AJPয়ে 0ৰ পৰা 1খন, CPIMে 0ৰ পৰা 1খন, অন্যান্যই পাব 1খন আসন। নিৰ্বাচনত বিজেপিৰ ভোট অংশ 39%, কংগ্ৰেছৰ 37%। অসমত একেৰাহে তৃতীয়বাৰলৈ হ'ব NDA চৰকাৰ। পিপুল প্লাছৰ প্ৰাক নিৰ্বাচনী সমীক্ষাত প্ৰকাশ পাইছে এই তথ্য। এতিয়া আগবাঢ়ো আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ। দৰ্শকসকলে এই মুহূৰ্তৰ ৰাজ্যৰ ৰাজনীতি প্ৰেক্ষাপটৰ পৰা আহি পৰিছে এটা ডাঙৰ খবৰ, এটা ব্ৰেকিং নিউজ। অমিত শ্বাহৰ বাবে সোণোৱালৰ পৰিৱৰ্তে মুখ্যমন্ত্ৰী হৈছিল হিমন্ত বিশ্ব শৰ্মা, আৰু এই মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈ। অমিত শ্বাহৰ বাবে সৰ্বানন্দ সোণোৱালৰ পৰিৱৰ্তে মুখ্যমন্ত্ৰী হৈছিল হিমন্ত বিশ্ব শৰ্মা। অমিত শ্বাহৰ বাবে পিছত মুখ্যমন্ত্ৰী হ'ব নোৱাৰিলে সৰ্বানন্দ সোণোৱালে। সংবাদ মাধ্যমৰ আগতে বিস্ফোৰণ ঘটাইছে গৌৰৱ গগৈ। হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী কেনেকৈ হৈছে সেয়া অসমৰ ৰাইজে জানে। অমিত শ্বাহৰ প্ৰতি মৰম বেছি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এইবাৰ ৰাইজ বনাম ৰজাৰ যুঁজ হ'ব, এইবাৰ ৰাইজ বনাম ৰজাৰ যুঁজ হ'ব বুলি মন্তব্য গৌৰৱ গগৈৰ। অহংকাৰী ৰজা আৰু অসমবাসী ৰাইজৰ মাজত হ'ব যুঁজ। অহংকাৰী ৰজা বুলি হিমন্ত বিশ্ব শৰ্মাক কটাক্ষ গৌৰৱ গগৈৰ। মোগলক খেদাৰ দৰে অসমৰ ৰজাক পৰাভূত কৰিব অসমৰ ৰাইজে। অমিত শ্বাহৰ বাবে সৰ্বানন্দ সোণোৱালৰ পৰিৱৰ্তে মুখ্যমন্ত্ৰী হৈছিল হিমন্ত বিশ্ব শৰ্মা, আৰু সংবাদ মাধ্যমৰ আগত এই বিস্ফোৰক মন্তব্য কৰিছে গৌৰৱ গগৈ। এতিয়া আগবাঢ়ো আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ। দৰ্শকসকলে এই মুহূৰ্তত উচ্ছেদক লৈ আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। ৰাজ্যত স্তব্ধ নহয় উচ্ছেদ। 12 লাখ বিঘা ভূমিত চলিব উচ্ছেদ, আৰু এই ডাঙৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।
অসমত বেদখলকাৰী অচিনাকি বিদেশীক ৰেহাই দিয়া নহ'ব আৰু এই হুংকাৰ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যত ধাৰাবাহিকভাৱে চলিয়ে থাকিব উচ্ছেদ অভিযান। ৰাজ্যৰ প্ৰতিখন জিলাতে পৰ্যায়ক্ৰমে চলিব উচ্ছেদক লৈ বৃহৎ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যৰ মুঠ 12 লাখ বিঘা ভূমি বেদখলকাৰীৰ পৰা মুক্ত কৰা হ'ব। এতিয়া মাত্ৰ 1,60,000 বিঘা ভূমিহে উচ্ছেদমুক্ত কৰা হৈছে। অচিনাক্ত বিদেশীৰ বিৰুদ্ধেও কঠোৰ হৈছে ৰাজ্য চৰকাৰ। নিৰ্দিষ্ট প্ৰমাণ পালে 24 ঘণ্টাতে দেশৰ বাহিৰ কৰা হ'ব অচিনাকি। ডিচিৰ ওচৰত অভিযোগ দিলে দেশৰ বাহিৰ কৰা হ'ব অচিনাক্ত লোকক। বেদখলকাৰী আৰু অচিনাকি লোকৰ বিৰুদ্ধে সৰব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ৰাজ্যত ধাৰাবাহিকভাৱে চলিয়ে থাকিব উচ্ছেদ অভিযান। উচ্ছেদক লৈ পুনৰ ডাঙৰ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এতিয়া আগবাঢ়ো আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ। দৰ্শকসকলে এই মুহূৰ্তত ৰাজ্যৰ লাখ লাখ অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলৰ বাবে এটা ডাঙৰ খবৰ। অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ একাউণ্টত সোমাব 8,000কৈ টকা। মোবাইললৈ আহিব এটা বিশেষ মেছেজ। লাখ লাখ অৰুণোদয় হিতাধিকাৰীৰ একাউণ্টত সোমাব 8,000কৈ টকা। ফেব্ৰুৱাৰী মাহতে সোমাব 8,000কৈ টকা। মোবাইললৈ আহিব বিশেষ মেছেজ। অৰুণোদয় হিতাধিকাৰীলৈ 8,000 টকাকৈ ঘোষণা। 8,000 টকা সোমোৱাৰ পূৰ্বে মোবাইললৈ আহিব এটা বিশেষ মেছেজ। প্ৰতিগৰাকী মহিলাৰ একাউণ্টত সোমাব 8,000কৈ টকা। মুখ্যমন্ত্ৰীৰ বৃহৎ উপহাৰ ৰাজ্যৰ মহিলালৈ। যদি অৰুণোদয় তালিকাৰ পৰা নাম কৰ্তন হৈছে নাপাব এই ধন। যদি অৰুণোদয় তালিকাৰ পৰা নাম কৰ্তন হৈছে তেনে ক্ষেত্ৰত নাপাব আপোনালোকে এই ধন। ফেব্ৰুৱাৰীৰ 20 তাৰিখে লাভ কৰিব চৰকাৰৰ এই 8,000 টকা। বহাগ বিহুৰ পূৰ্বে ৰাজ্যৰ মহিলাক দিব এই উপহাৰ। বৃদ্ধ পেঞ্চনো 400 টকালৈ বৃদ্ধি কৰিছে চৰকাৰে। লাখ লাখ অৰুণোদয় হিতাধিকাৰী একাউণ্টত সোমাব 8,000কৈ টকা। আৰু যিসকল হিতাধিকাৰী নাম কৰ্তন কৰা হৈছে তেওঁলোকে নাপাব এই ধন। লাখ লাখ অৰুণোদয় হিতাধিকাৰী একাউণ্টত সোমাব 8,000কৈ টকা। অহা ফেব্ৰুৱাৰী মাহৰ 20 তাৰিখে মহিলাসকলৰ একাউণ্টত সোমাব 8,000